নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। পুনৰ আহিছে শিল্পী সমাজৰ বাবে আন এক দুখৰ খবৰ। কোনেও ভবাই নাছিল যে তেওঁ হঠাতে এনেকুৱা হ'ব বুলি। যোৱাকালি শিৱসাগৰ জিলাত এক ভয়ংকৰ পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে জনপ্ৰিয় কণ্ঠশিল্পী মহেন্দ্ৰ হাজৰিকা। জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীৰ হাত আৰু মাথাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ বৰ্তমান চিকিৎসালয়ত চিকিৎসাধীন হৈছে। উল্লেখযোগ্য যে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী জয়সাগৰৰ পৰা শিৱসাগৰ অভিমুখে আহি থাকোঁতে তেখেতৰ বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই এজোপা গছত খুন্দা মাৰিছে বুলি জানিব পৰা গৈছে। বন্ধু বান্ধৱীসকল, আমি প্ৰাৰ্থনা কৰিছোঁ জনপ্ৰিয় কণ্ঠশিল্পীগৰাকী সোনকালে সুস্থ হৈ উঠক। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আছিল ইমানেই। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।